এটা ব্রেকিং নিউজ। গুৱাহাটীৰ বিস্ফোৰণ লিংক বিচাৰি টিভি অভিনেত্ৰীৰ বাসগৃহত আৰক্ষীৰ জোৰদাৰ অভিযান। অভিনেত্ৰী জাহ্নৱী শইকীয়াক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। অভিনেত্ৰী জাহ্নৱী শইকীয়াৰ বাসগৃহত জব্দ হৈছে বৃহৎ পৰিমাণৰ বিস্ফোৰক। আলফাৰ লিংকমেন প্ৰাণময় ৰাজগুৰুৰ তথ্যৰ ভিত্তিত অভিযান চলাই আৰক্ষীয়ে অভিনেত্ৰীগৰাকীৰ ঘৰৰ পৰা জব্দ কৰে গ্ৰেনেড বনোৱা মেচিন, এটা পিষ্টল, 25 জাই গুলী, 45 কেজি বিস্ফোৰক। পাঞ্জাৱীৰ বাঘৰবৰী এলেকাৰ মছজিদ গলিত অভিনেত্ৰীগৰাকীৰ ভাড়াতীয়াৰ ঘৰত জব্দ এই বিস্ফোৰক সামগ্ৰীসমূহ। বুধবাৰে নিশা জোৰদাৰ সংঘটিত বিস্ফোৰণৰ ঘটনা তদন্ত চলাই আৰক্ষীয়ে এই বিস্ফোৰকসমূহ জব্দ কৰিবলৈ সক্ষম হয়। ইনভেষ্ট কৰাৰ পিছত 2-3 ঘণ্টা পিছতে আমি বস্তুটো গম পালোঁ। বহুত বস্তু গম পালোঁ কি কেনেকুৱা হৈছে, ক'ত পৰা হৈছে। আৰু তেনেকুৱা আমি আমাক খবৰ লাগিলে কি এনেকুৱা একটা জেগা আছে য'ত 3-4টা মানুহ থাকি আছে আৰু তাতে সেইটো গোটেই ডিজাইন হৈছে আৰু তাতে পৰা সেইটো বস্তুটো হৈছে। সেইটো হিচাপত আমি গোটেই প্লান কৰিলোঁ। প্লান কৰাৰ পিছত আমি সেইটো ৰেড কৰিলোঁ আৰু ৰেড কৰাৰ পিছত আমি তাৰ পৰা প্ৰাণময় ৰাজগুৰু যি 86ত আলফা যোগদান দিছিলে আৰু বহুত ছিনিয়ৰ কাডাৰ আছে আলফাৰ আৰু ইয়াত গুৱাহাটীত সি গোটেই যিমান আলফাৰ যি হায়াৰ আয়াৰ আপছ কৰা যি অৰ্ডাৰ পায় আৰু ইয়াত গোটেই কাৰ সি চাই আলফাৰ না কেৱল গুৱাহাটীয়ে নাচায় বাল্কি ওচৰা ওচৰি যি ডিষ্ট্ৰিক্ট আছে তাতো আলফাৰ কামবিলাক চাব কাৰণে ইয়াৰ দায়িত্ব আছিলে। এটা আপুনি কৰিব পাৰে কি গুৱাহাটীত এটা শ্লিপাৰ চেল নিচিনা আলফাৰ ইয়াত বহিছিলে আৰু ইয়াৰ পৰা যোগাযোগ কৰি ওপৰত আলফাৰ পৰা যোগাযোগ কৰি বিভিন্ন ঘটনা আঞ্জাম দিবাৰ প্ৰগ্ৰাম বনাই থাকে। এইটো ইয়াৰ জিম্মেবাৰী। এইটো ইয়াতে আমি একটা আৰু তাৰ লগত একটা জাহ্নৱী শইকীয়া নামৰ একটা মহিলাকে পালোঁ যি লগত থাকে আৰু তেখেতৰো সেইটো কামত সহযোগ দিয়ে। যেনেকুৱা লৈ অহা লৈ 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 যোৱা ল'ৰাকে যি কাম কৰিব তাক জগত লৈ যাব কাৰণে এনেকুৱা গোটেই বস্তু কৰি আমি যেতিয়া এইটো ঘৰত ৰেড কৰিলোঁ পঞ্জাবাৰীত, যি আপোনালোকে গম পাইছে বাঘৰবাৰী যে আছে নামঘৰ পথত, তাত ৰেড কৰাৰ পিছত আমি সেইটো মানুহকে পালোঁ। লগতে আমি আলফাৰ বিভিন্ন নথি পত্ৰ তাত পাইছোঁ, নথি পত্ৰ পাইছোঁ। তাৰ পিছত আমি তাত 9mm পিষ্টল তাৰ লগত পাইছোঁ, 25 ৰাউণ্ড আছে 9mm-ৰ। সেইটো দেখায় কি আলফাৰ সেইটো ছিনিয়ৰ কাৰ্ডাৰ আছে। ছিনিয়ৰ কাৰ্ডাৰে লগত 9mm পিষ্টল নিচিনা সৰু হথিয়াৰ তাৰ ছেল্ফ ডিফেন্স কাৰণে থাকে। লগতে আমি কৰিবন 20 কেজি একটা গান পাউডাৰ নিচিনা বস্তু পাইছোঁ তথা আৰু এনেকুৱা বস্তু পাইছোঁ য'ত কি কিবা বনাবৰ বম চম বনাবৰ বস্তুবিলাক আমি পাইছোঁ, যি ইয়াত ৰখা আছে আপোনালোকে চাব পাৰে। সেইটো বস্তু আমি পাইছোঁ আৰু গোটেই গম পাইছোঁ কি কেনেকুৱা বস্তুটো আহিলে, কোনটো ল'ৰা কেনেকুৱা সেইটো গ্ৰেনেড প্লানিং কৰা হ'ল, কেনেকুৱা সেইটো কাম কৰা হ'ল, এতিয়া গোটেই গম পাইছোঁ। আৰু লগতে আমি এতিয়া আৰু 2-3টা আমাক মানুহ ধৰিবলগীয়া আছে, এতিয়া ইনভেষ্টিগেশ্যন চলি আছে। এতিয়ালৈ আমি 2টা এৰেষ্ট কৰিছোঁ আৰু লগত সেইটো বস্তু পাইছোঁ। জাহ্নৱী শইকীয়া নাম আছে, এতিয়া সোধপোছ চব চলি আছে, ইণ্টাৰোগেশ্যন চলি আছে। নাই, আমি জাহ্নৱী শইকীয়া জানো, হাঁ অভিনয়ৰ লগত জড়িত আছিলে আগত, হাঁ সেইটো ইটোৱে ঘৰত আছিলে, সেইটো ঘৰত 3টা ৰুম আছে আৰু একেলগত থাকিছিল জাহ্নৱী শইকীয়া, দুনো একেলগত থাকিছিল। চব বস্তু আছে, চব জব্দ হৈছে, মোবাইল জব্দ হৈছে, তাৰ গোটেই বস্তু দেখা আমি চাই আছোঁ, গোটেই ইনভেষ্টিগেট হৈ আছে। সেইটো ট্ৰেক্টৰবিলাকৰ ফ্লটিং থাকে, কেতিয়াবা ইয়াত থাকে কেতিয়াবা তাত থাকে। সেইটোতে 86 পৰা আছে, ৰাজগুৰুত 86 পৰা আছে, তো ট্ৰেক্টৰ 86ৰ পৰা কাম কৰি আছে। জাহ্নৱী শইকীয়া তাৰ লগত জড়িত হৈছে, পিছত হৈছে, লগত থাকে দুনো আৰু চেঞ্জ কৰি থাকে। সেইটো ঘৰ যেতিয়া ঘৰত আছে, সেইটো আমাৰ জনা মতে ট্ৰেক্টৰ 1 তাৰিখ পৰা সেইটো ঘৰত আহিছে। শিৱসাগৰত গ্ৰেপ্তাৰ কৰা হয় আলফাৰ লিংকমেন প্ৰাণময় ৰাজগুৰুক। ধৃত প্ৰাণময় ৰাজগুৰুৰ দাবী এয়া ষড়যন্ত্ৰ, ৰাষ্ট্ৰই সংঘটিত কৰিছে গুৱাহাটীৰ বিস্ফোৰণৰ ঘটনা। সমাধান নহয় এনেকুৱা ঘটনা ঘটাই থাকিব ৰাষ্ট্ৰই আনহাতে এই ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে শিৱসাগৰত গ্ৰেপ্তাৰ কৰা প্ৰাণময় ৰাজগুৰুৰ পত্নীৰ স্বীকাৰোক্তি। এই অভিনেত্ৰীগৰাকীৰ ঘৰলৈ আছে প্ৰাণময়ৰ আহ যাহ।
সাতাইশ আঠাইশ তাৰিখ মানে তেওঁ গ'লগৈ। তাৰপিছৰ পৰা এনেই ফোনাফোনিক কথা হয় আৰু, ভাল বেয়া সোধে, অকণমানটো কথা সোধে, অন্য বিশেষভাৱে মানে ময়ো ব্যস্ত হৈ থাকোঁ, তেনেকুৱা ফোনাফোনিক যোগাযোগবোৰ কম আমাৰ। আৰু মই আজি সেই স্কুললৈ গৈ স্কুলৰ পৰা আহি পাইছোঁহি, পাই পেলাই ফ্ৰেছ চ্ৰেছ হৈ পেলাই নিউজটো চাইছোঁ, চাওঁতে এতিয়াহে দেখি আচৰিত হ'লোঁ। লগে লগে তেওঁলৈ ফোন কৰিছোঁ, ফোন চুইছোঁ। জাহ্নৱীৰ লগত আমাৰ সম্বন্ধটো আছে, জাহ্নৱী আগতে আহেও, এতিয়া কম হ'ল কিন্তু আগৰ পৰাই আহ যাহটো আছে। গোটেই ঘটনাটোত মানে আজি তেওঁ এনেকুৱা এটা মানে বিস্ফোৰণ, এনেকুৱা এটা পৰিৱেশ আমি কোনো নিবিচাৰোঁ। তেনেকুৱা যদি তেনেকুৱা ক্ষেত্ৰত যদি প্ৰমাণ সহকাৰে যদি তেনেকুৱা আপত্তিজনক হিচাপে তেওঁলোকে যদি আৰক্ষীয়ে তেনেকুৱা গোটাইছে বা হেৰি কৰিছে, তেতিয়াহ'লেতো আৰু উপায়তো নাই। তাত মোৰ ক'বলগীয়া একো নাই, মানে এওঁ আছিলে, মই তেওঁক জানো যে এজন অসমখনৰ কাৰণে এজন কাম কৰি থকা সাহসী মানুহ বুলিয়ে কওঁ মই। তাৰ বিশেষভাৱে মই এই মানে আলফা স্বাধীনৰ লগত কিবা যে জড়িত আছে মই সেই কথাটো মই মানে অনুভৱ নকৰোঁ। প্ৰমাণত যদি তেনেকুৱা কিবা পায় তেতিয়াহ'লে তাত মোৰ ক'বলগীয়া একো নাই।